হাইলাকান্দিত 21খনকৈ সাইকেল জব্দ। এই জব্দকৃত সাইকেলসমূহ দেখি হয়তো আপুনি ভাবিছে এইবোৰ শিক্ষার্থীৰ মাজত বিতৰণ কৰিবলৈ অনা সাইকেল, কিন্তু নহয়। জব্দকৃত 21খন সাইকেল জড়িত অপরাধৰ ঘটনাৰে। এইকেইখন সাইকেলেৰে আৰক্ষীৰ চকুত ধূলি মাৰি মিজোৰামৰ পৰা বাৰ্মিজ চুপাৰীৰ সৰবৰাহৰ চেষ্টা চলাইছিল সৰবৰাহকাৰীয়ে। ট্ৰাক, ৰেল, নাও, বিলাকী বাহনৰ পিছত এইবাৰ সাইকেলেৰে বাৰ্মিজ চুপাৰীৰ সৰবৰাহ। চুবুৰীয়া ৰাজ্য মিজোৰামৰ পৰা অৰ্ধশতাধিক চাইকেলেৰে হাইলাকান্দিলৈ সৰবৰাহ কৰিছিল প্ৰায় 30 বস্তা বাৰ্মিজ চুপাৰী। জিলাখনৰ বিলাইপুৰ আৰক্ষীয়ে জব্দ কৰিছে বাৰ্মিজ চুপাৰী সৰবৰাহত ব্যৱহৃত 21খন চাইকেল। অসম মিজোৰাম সীমান্তৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 21খন চাইকেল। এখন চাইকেলত দুটাকৈ বাৰ্মিজ চুপাৰী ভৰ্তি বস্তা কঢ়িয়াই আনিছিল সৰবৰাহকাৰীয়ে। উল্লেখ্য যে আৰক্ষী অহাৰ উমান পাই বাৰ্মিজ চুপাৰী ভৰ্তি চাইকেলেৰে পলায়ন কৰে কেইবাটাও সৰবৰাহকাৰীয়ে। বিলাইপুৰ আৰক্ষীয়ে এদিন পূৰ্বেও 23খন চাইকেল জব্দ কৰিবলৈ সক্ষম হৈছিল। এতিয়া এনেদৰেও মিজোৰামৰ পৰা নিতৌ ন ন কৌশলেৰে বাৰ্মিজ চুপাৰী সৰবৰাহ কৰিছে দুষ্টচক্ৰই। ইফালে লংকা ৰেল ষ্টেচনতো জব্দ হৈছে কেইবা লক্ষাধিক টকাৰ বাৰ্মিজ চুপাৰী। ৰেল যাত্ৰীৰ তৎপৰতাত জব্দ প্ৰায় 3 কুইণ্টল বাৰ্মিজ চুপাৰী। হাইলাকান্দিৰ পৰা ৰাহুল চক্ৰৱৰ্তী আৰু লংকাৰ পৰা প্ৰণৱ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট।